नमस्कार आने खबर सहित आसाम एक्सप्रेस 24 स्टुडियोत मैं कायबश्री শইকীয়া কংগ্ৰেছৰ এজন এজনকৈ বিজেপি গমন 1 আগষ্টত বিজেপিত যোগদান কৰিব সুশান্ত বৰগোহাই ইতিমধ্যে কংগ্ৰেছৰ নেতৃত্বয়ে সুশান্ত বৰগোহালৈ কাৰণ দৰ্শোৱা জাননী জাৰি কৰিছে আনহাতে AIUDFৰ বিধায়ক ফনী তালুকদাৰো আহিব বিজেপিলৈ আজি বিজেপিৰ অসম ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ঘোষণা কৰে এই কথা এজন এজনকৈ কংগ্ৰেছৰ বহু নেতাই গমন কৰিছে বিজেপিলৈ 1 আগষ্টত সুশান্ত বৰগোহাই আহিব বিজেপিলৈ ফনী তালুকদাৰো আহিব বিজেপিলৈ আজি আনুষ্ঠানিকভাৱে বিজেপিৰ অসম ৰাজ্যিক সভাপতি গৰাকীয়ে ঘোষণা কৰে এই কথা সুশান্ত বৰগোহাই অহা 1 তাৰিখে আমাৰ দলৰ আনুষ্ঠানিক সিদ্ধান্ত কৰিব লগতে ভৱানীপুৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক ফনী তালুকদাৰ ডাঙৰীয়া অগষ্ট মাহৰ শেষ সপ্তাহত আমাৰ দলৰ আনুষ্ঠানিক সিদ্ধান্ত কৰিব